नमस्कार नजीब ब्रह्मा हरे हेल्प चेनेल स्वागत मैं आज आपने मजा और इंटरेस्टिंग भिडियो लाइस लास्ट भिडियो अपना पकड़ी भिडियो मैं इमान मरम दी बहुत भल लगे और यू भिडियो जो 500 कमेंट है सोकाल मैं भिडियो अपलोड करूँ जो मैंने कमेंट कम पाँ कि भिडियो अहर अकन देर हो जान पारे कमेंट कर कब भिडियो भल हम बेहद कब भल लगे और आज प्रेंग हमें गई आज मैंने चैलेंज प्रेंग चैलेंज मैंने कि जैक मैं लग पा तक सूदी मैंने मूल क्या चैलेंज दिवस कम चैलेंज तो दी जो चैलेंज सी चैलेंज तो मैं कमप्लीट कर कबा कबोज कर लगे कबा कि लगे कबा गए थपा मारे कबा जी कह मैं जो जी कह कि चैलेंज दिए मैं नजानो और पिछले आज अमुक अमुक मोबाइल चैलेंज दी तो गए बोलक भिडियो तो चाक और एनजय कर बोलक यो यो रे थपर मारे तुम अपना मैं कबले मानुजन कैसे मूल दें अपना मैं गई दिल कहने तो अपनी मैं क्या कब लगे मैं नेक्स्ट मान तो गई कि कम আপুনি এটো কব পাৰে যে আপোনাৰ লগৰ যিজন আছে এইজন এজন বোলে পকা দেৰি ফেলে ঠিক আছে আপুনি কব পকা দেৰি দুডাল চিঙি দিয়া মই এনেকৈ লগকে এডাল দেৰি এডাল চব মানে এডাল নাই এডাল দুডাল দুডাল মই দুডাল দেৰি চিঙি দিলোঁ খেলো আপুনি যি মোক কয় মানে তেনেকুৱা মই কৈ যাব পাৰোঁ মানে কওক আপুনি কি ক'ব লাগিব ঠিক আছে ওকে ভাল লাগিলে থাপৰ মাৰিব লাগিব এতিয়া বলক ডেঞ্জাৰ চেলেঞ্জ দি দিলে আকৌ তোমাক থাপৰ থাপৰ মাৰিব পাৰিম নেকি দহ টকা দিম নাই ত্ৰিছ টকা কেইটকা লাগিব কোৱা শুনা হল দিয়া মানে কি হ'ল মোক মানে এটা ল'ৰাই চেলেঞ্জ দিছিলে মানে থাপ মাৰিবৰ কাৰণে ঠিক আছে তো সেইকাৰণে মই থাপ মাৰিলোঁ বেয়া নাপাবা এতিয়া শুনা মই মানে সেইটো আমাৰ কেমেৰা কৰি আছোঁ মানে তুমি মোক এটা চেলেঞ্জ দিয়া যে মই এতিয়া বেলেগ কাৰোবাক কি কৰিব লাগে ছোৱালীক কোচ কৰিব লাগে যি কৰিবলৈ কোৱা তুমি মই সেইটো কৰিম তুমি কোৱা মই কি কৰিব লাগিব কোৱা কি কওঁ এতিয়া কোৱা তুমি যি কোৱা ক'বা গাড়ীত বহি লওক নামি দিব লাগিব ন ঠিক আছে ওকে কি আছে দাদা এইখন বহি পিনি আকৌ নামি দিবলে মই সেইটো মানে আমাৰ বহি মই নামি দিলোঁ ঠিক আছে এতিয়া কথা এতিয়া আপুনি মোক এটা এটা কাম মোক কৰিবলৈ যিটো কাম মই কৰিব লাগে আপুনি উল্টা পুল্টা কাম আপুনি মোক কি কৰিব লাগিব কি কৰিব দহ টকা কাবাক দি দিম তাৰপৰা কি বুলি কম দি পিনি তাৰ গুচি আহিব নাই ঠিক আছে অ'কে দিয়ক বাই বাই দহ টকা দি আমি গুচি আহিব লাগিব এতিয়া বলক এক্সকিউজ মি হাতখন দেখোন বস্তু চাওঁ কেইটা চাওকচোন চাওকচোন 5 টকা 6 টকা 7 8 ন টকা এইটো তোমাৰ 10 টকা অ'কে হাঁ দিছোঁ আকৌ গিফ্ট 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 উপহাৰ দিছোঁ মই মত অঁ কেলৈ এই লোৱা লোৱা হ'ব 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 লোৱা লোৱা না মমত দিছোঁ মমত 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 দহ টকা আছে নাই দহ টকা আছে না পুৰা অঁ ঠিক আছে অ'কে হৈ যাব কি ন তোমাক দিছিলোঁ উপহাৰ দিছোঁ মমত আছে নি মানে কি হৈছো আমি মানে চেলেঞ্জ এটা কৰি আছো হা দাদাজনে কৈছিলে তোমাক মানে কাৰোবাক 10 টকা দিব কৈছিলে তেখেন তোমাক আমি 10 টকা দিলো আমি লৈ লৈছো তুমি দিছা যেতিয়া ঘূৰাই আমি ঘূৰাই ল'লো 10 টকা তুমি আমাক চেলেঞ্জ এটা দিয়া কৰিব লাগিব আমাৰ সেইটো কেমেৰা আমাৰ ইউটিউব মানে আমাৰ কেমেৰা হৈ আছে লৈ গুচি আহিব নেকি পইচা নিদিয়াকে অ ভাই ডেঞ্জাৰ ঠিক আছে অ'কে থেংক ইউ চ' মাছ গৈ থাকো এনেকৈ আনো এতিয়া বৰ ডেঞ্জাৰ চেলেঞ্জ দি দিলে বাকী যি কি নহয় আমি যাওঁ বোলো চেণ্ডেলৰ চেণ্ডেলটো আনি হ'লেও
চেনেল কে নম্বর চেনেল হয় তো চাৰি নম্বৰ মানে মোৰ ভণ্টিৰ কাৰণে লাগিছিলে আমাৰ চেনেলযোৰ খালি তাই মানে আহিব নোৱাৰে সেইটো আছে দাই জোখাই ন পটককৈ মানে পটককৈ ভৰিটো জোখাই নগৈ দুইবাৰ লৈ যাওঁ তেতিয়া ভৰি সোমাল নাই মানে তাৰ এটা ভৰি ডাঙৰ এটা অকণমান সৰু মানে খাই নাই এতিয়া গম পাম পটককৈ আহিছোঁ মই ৰ'ব পটককৈ আহিছোঁ ৰ'ব পটককৈ চেনেল লৈ হৈ গ'ল এতিয়া বহুত দেৰি ৰখিলোঁ মানে কোনো বিচাৰি নাহিলে চেনেলযোৰ ঘূৰাই দিওঁ এতিয়া এটা ভৰিত সোমালে ইটো ভৰিত নোসোমালে লৈ যাম বুলি কেনেকৈ ভৰসা সোমা নাই কেনেকৈ গম পাই গ'ল আপুনি হয় নাই মানে আজি মানে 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 মই ইয়ালৈ কেলৈ আহিলোঁ গম পাই নাই আজি মানে চেলেঞ্জ ভিডিঅ' বনাই আছোঁ মানে সেয়া চেলেঞ্জ এটা দিয়ক কৰিবলৈ বাইদেউ ভালনে তুমি ল'ৰা নে ছোৱালী তুমি মানে এই ল'ৰা নে ছোৱালী অ চৰি মানে মই ল'ৰাকে ভাল লাগে মই ল'ৰাক প্ৰপ'জ মাৰিম মানে সেইকাৰণে ল'ৰা বিচাৰি ফুৰিছোঁ মই ল'ৰা এতিয়া প্ৰথম কৈছোঁ মই তোৰ নামটো মহম্মদ ইয়াছিন হওক বয়ফ্ৰেণ্ড আছে নেকি নাই মই তোমাৰ বয়ফ্ৰেণ্ড হ'ব বিচাৰোঁ ৰ'বা ক'ত যোৱা ৰ'বা আকৌ ভাই ইয়াছ নাই নকয় কৈ যোৱা হাই ভাল ন আছিলে মানে কওঁ বুলি আহিছিলোঁ হা ক'ব লাগে মানে আপোনাক বহুত ধুনীয়া লাগিছিলে দেখিবলৈ আই লাভ ইউ হা নাম্বাৰ দিব নি ফোন ইউজ নকৰোঁ হা ফোন ইউজ কি ইউজ কৰে আপুনি ফোন ইউজ নাম্বাৰ অঁ এইটো কি হা নাম্বাৰটো আমাৰ ধুনীয়া লাগিলে কাৰণে কৈছোঁ মই দেখি গ'ল দেখি গ'ল মই চিনি পাওঁ নহয় চেনেল চিনি পায় তেতিয়াহ'লে বাই বাই অঁ নামটো সেইফালে আছোঁ চাদৰ পাহাৰ কওঁ মানে নহ'লে মই মানুহ মানুহ থাকিলে ক'বলৈ বেয়া হয় অঁ নামটো গণেশ দৰ্জি ন মানে কি হয় তোমাৰ এফালে পালো তুমি এফালে নামি আহিলা নে তুমি এনেকৈ তোমাক মানে ভাল লাগিলে মানে মই তোমাক দেখিবলৈ তো সেইটো মানে পাহাৰ কম বুলি ভাবিছিলোঁ মানে এই আই লাভ ইউ শুনা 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 না তোমাৰ নাম্বাৰ দিয়া নাই বেয়া নাপাব যে তোমাক মই ফোন কৰিম কি কয় মোবাইলে নাই হা নাই সেইটো কি ক'বা লগৰ লগৰ ল'ৰা আছে লগৰ নাম্বাৰ দিয়া নহ'লে ফোন কৰিম তোমাক ভাল লাগিলে মই সেইকাৰণে কৈছোঁ মানে চিষ্টি বহুত ধুনীয়া লাগিলে তোমাক মানে তলাটো মাতি দিয়া তাৰ নাম্বাৰ তাৰ নাম্বাৰ তোমাক কথা পাতি পাৰিম নাই তোমাৰ তেতিয়া পাৰিম এইফালে আহ না মানে মোৰ মানে ইয়াক মানে ভাল লাগিলে মানে বহুত ধুনীয়া লাগিলে মানে সেইকাৰণে মই ভাল লাগিছে প্ৰপ'জ কৰিছোঁ মানে ইয়াক মই তো তোমালৈ ফোন কৰিলে ইয়াক পাম নাই কথাটো পাৰিম নাই লগত অঁ ভাল লাগিছে মানে মোৰ ভাল লাগিলে বহুত ভাল লাগিলে মানে মই আচলতে ল'ৰাক ভাল পাওঁ মানে মই ইয়েছ হ'ব নে নহ'ব হে ইয়েছ থেংক ইউ ছ' মাছ ইয়েছ হৈ গ'ল বে ভাই কি ক'ম মানে নাম্বাৰ লাগিব ইয়েছ বুলি কৈ দিলে নাম্বাৰ দিবলৈ মোৰ ভয় লাগি গৈছিলে নাম্বাৰটো মানুহটো বৰ ডেঞ্জাৰ আছে মানুহটো হে ইয়েছ কৰি দিলে হে আমি মানে ইউটিউবত ধেমালি ভিডিঅ' বনাওঁ মই ধেমালি গৈছোঁ তোমাৰ লগত আমাৰ এইফালে আমাৰ কেমেৰা হৈ আছে মানে আমি মানে ল'ৰাক প্ৰপ'জ কৰিব গৈছিলে মানে মোক মানুহজনে দেই তো সেইটো মানে মই মানে ল'ৰাক প্ৰপ'জ কৰিলোঁ তোমাক প'জ কৰিলোঁ মানে বেয়া নাপাবা আৰু মানে কি হয় তুমি মানে মোক এটা কাম এটা দিব লাগে মানে কৰিবৰ কাৰণে তুমি কাম এটা দিয়া মোক মোক কি কৰিব লাগিব চেলেঞ্জ এটা দিয়া মোক তুমি
মানে দোকান মানে পয়সা দিয়ে খাই লাগবে ন ঠিক আছে ওকে দিয়া ওকে ডান ঠিক আছে ওকে বাই বাই এটা যা দোকান পয়সা দিয়ে খাই আহিম এটা ফ্রিতে খাবলে আহিছো ধুনিয়াকে রসগোল্লা দিয়াচোন এইটো দাদা রসগোল্লা ন দাদা রসগোল্লা এটা দিয়া দাদা রসগোল্লা ন এইটো কমপ্লিট কৰিলে ফৰা মুকা ফলা আহি যাওক এতিয়া যাব লাগে আপুনি ক কি চেলেঞ্জ দিব চেলেঞ্জটো আছিল তোমাৰ সিনেমা হলত প্ৰেংক এটা কৰিব মানে আমি অহুপুৰি চাব যাম যে তাত গৈ পিনি তাত গৈ প্ৰেংক এটা কৰিব লাগে সিনেমা হলত কৰিব হলৰ ভিতৰত গৰে বলক আমি এটা যাওঁ সিনেমা হলত গৈ প্ৰেংক কৰিব গৰে বলক বলক এই কপন নাই দিছে হা হা 60 সিনেমা হলত মজাকে প্ৰেংক আহিলো টোটেল চেলেঞ্জ প্ৰেংকটো চাই আপোনালোকে কেনে ফালে জনাবলৈ একেবাৰে নাপাহিব আৰু নেক্সট আমি চেলেঞ্জটো আপোনালোকে যি কমেণ্ট কৰিছে মানে সেই কমেণ্টৰ ওপৰত আমি মজা প্ৰেংক কৰিম গতিকে বলক আপোনালোকে কমেণ্ট কৰক আৰু যিটো মানে প্ৰথম 10টা কমেণ্টত বেছিকৈ লাইক আহিব আমি সেইকেইটা প্ৰেংক মানে কৰিম গতিকে আপোনালোকে সকলো কমেণ্ট কৰক 500 কমেণ্ট হ'লে মোৰ নেক্সট ভিডিঅ' আহিব তো ঠিক আছে আজিলৈ মানে নেক্সট এটা মানে লগ পাম তেতিয়া বাই বাই আৰু থেংক ইউ ছ' মাছ ভিডিঅ'টো ইমানলৈ চোৱাৰ কাৰণে থেংক ইউ আৰু ৰঘুপতি চাব চাই মানে ভাল লাগিলে ওৱান টাইম ৱাচ মজা ফিল্ম চাব পাৰে হেল্ল'